পল্লৱিকা নাথৰ অন্য এটা ভিডিঅ'লৈ আপোনাক আৰু আপোনালোকক আকৌ এবাৰ স্বাগতম জনালোঁ। আজি শাওনৰ অন্য এটি সোমবাৰ, আজি আমি ক'লৈ আহিছোঁ আপোনালোকক অকণমান দেখাম, এইকাৰণে দেখাম খুব ভাল লাগিছে। আৰু আমাৰ ঘৰৰ একেবাৰে ওচৰতে থকা, বহুত দিন বুলি নহয় আহি পোৱা নাই কিন্তু বহুত শুনি আছিলোঁ, আজি আহিলোঁ। দূৰলৈ যাবলৈ মন নাই আৰু ওচৰতে যিহেতু আছে, আপোনালোককনো কেলেই নেদেখাওঁ আৰু মইনো আহি কেলেই এবাৰ নাচাওঁ, গতিকে আপোনালোকক দেখাওঁ চাৰিওফালে গোটেই সেউজীয়া। আৰু এয়া মোৰ ল'ৰাই স্কুটি চলাব নোৱাৰে কিন্তু এপাক দিছে আৰু। বাৰু যি নহওক আপোনালোকক অকণমান দেখাওঁ আৰু আপোনালোকে চাওক আৰু কমেণ্ট কৰি মোক জনাবলৈ নাপাহৰিব কেনেকুৱা হ'ল। নহয় নহয় কেনেকুৱা, মই পিছফালে বহি মোৰ ঘাই ল'বলৈ মন নাই, ই মোক উঠাই বোলে স্কুটিত এদিন উঠাই চলাই পোৱা নাই, আজি বোলে সি চলাব আৰু মোক উঠাই মোক পিছফালে বহি থাকিব দিছে যাওঁ। আৰু পিন্ধি আহিছোঁ এয়া কাপোৰ, তাক বাৰু মই পিছফালে বহি কেনেকৈ কি কৰিব পাৰোঁ, পিছফালে দুষ্ট হৈছে। আপোনালোকে কমেণ্ট কৰি